নমস্কাৰ বন্ধু বান্ধৱীসকল, মই কবিতা পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু ফাৰ্মৰ বাহিৰৰ পৰা আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। লগতে দেখুৱাই দিছোঁ জোপা দুপৰটেঙা ফাৰ্মৰ কাষতে ৰুই থোৱা হৈছে, আৰু দুপৰটেঙাজোপা ৰুলে ভাল বুলি কোৱা শুনো, সেইকাৰণে ৰুই থোৱা হৈছে। তেতিয়াহ'লে ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু ফাৰ্মত এয়া পটাছ পানীখিনি ভৰিটো তিয়াই ল'ব লাগে। আগতেও কৈছোঁ, যিহেতু প্ৰটেকশ্যনৰ কথা আছে, সেইকাৰণে সদায় পটাছ পানীটো সলাই থাকিব লাগে। লগতে পটাছটো দি থাকিব লাগে। আৰু এয়া ভিতৰত সোমাই আহিলোঁ। আমাৰ গোটেই চাৰি চাইডে পোৱালিবোৰ দিয়া হৈ গ'ল। এটা কেজত 65কৈ পোৱালি দিয়া হৈছে। পোৱালি যিমান সোনকালে দিব পাৰে সিমানেই ভাল। প্ৰায় 10-12 দিনৰ পৰা পোৱালি দিব পৰা হৈ যায়। পোৱালি যিমানেই সোনকালে দিব সিমানেই ভাল। পোৱালি গ্ৰ'থটোও ভাল হয়, লগতে বেমাৰ আজাৰবোৰ কম হয়। লগতে আজি কাঠগুড়িখিনিও আহিলে, কাঠগুড়িখিনিয়ে দেখুৱাই দিছোঁ আপোনালোকক। আৰু আপোনালোকৰ ফাৰ্মত যিসকল নতুন ফাৰ্মাৰ তেওঁলোকক কৈছোঁ, যদি আপোনালোকৰ ফাৰ্মত চাউণ্ডটো আহিছে, ব্ৰইলাৰ পোৱালিখিনি চাউণ্ডটো, পোৱালি বুলি নহয়, ব্ৰইলাৰ ডাঙৰ হ'লেও যদি চাউণ্ডটো দিয়ে, ডিঙিৰ পৰা যিটো চাউণ্ড আহে, খক খক টাইপৰ কিবা চাউণ্ড এটা যে দিয়ে, সেই চাউণ্ডটো আহিলে আপোনালোকে ৰেস্পাইট DX আৰু পিচাইট মাৰিব পাৰিব। পিচাইটটো ডেইলি মৰা হয়, তথাপিতো যদি সেই চাউণ্ডটো আহে তেতিয়াহ'লে অলপ বেছিকৈ ধুনীয়াকৈ মাৰি দিব, তেতিয়া সেই চাউণ্ডটো ভাল হৈ যায়। আৰু ৰেস্পাইট DXটো কুহুমীয়া গৰম পানীত মৰা হয়। আৰু এই চাউণ্ডটো যদি সিহঁতৰ পোৱালিখিনি ঘন হৈ থাকে, পোৱালিখিনি বেছি ডাঠ হৈ থাকে, তেতিয়াও সেই চাউণ্ডটো হ'ব পাৰে। নহ'লে গেছ হ'লেও ফাৰ্মত সেই চাউণ্ডটো সিহঁতৰ আহিব পাৰে। গতিকে এইটো ভয় কৰিবলগীয়া একো প্ৰব্লেম নাই। যিসকল নতুন ফাৰ্মাৰ তেওঁলোকক কৈছোঁ। আৰু প্ৰথম কিছুমান যিসকলে নতুনকৈ প্ৰথম ফাৰ্মখন খুলিছে, এটা বেচ বা দুটা বেচ গৈছে, সেইখিনি সময়ত আপোনালোকে কথাটো অকণমান গম নাপাবও পাৰে, তেতিয়া হয়তো ভয়ো লাগে দিয়কচোন। যেতিয়া নতুনকৈ কাম এটা কৰা হয়, নতুনকৈ ফাৰ্ম এখন খোলা হয়, বহুত হেঁপাহ আৰু সপোনত যদি কামটো কৰা হয়, কিন্তু তেনেকুৱা পটককৈ কিবা এটা প্ৰব্লেম আহিলে হঠাতে ভয় খাবলগীয়া হৈ যায়। সেইটো আমাৰো হৈছিলে, কিন্তু সেইটো আপোনালোকৰ একো প্ৰব্লেম নাই। আৰু সেইটো ধুনীয়াকৈ আপোনালোকে সেই দুটা দৰৱ মেডিচিন মাৰি দিব, তেতিয়া আপোনালোকৰ অট'মেটিক ব্ৰইলাৰখিনি ভাল হৈ যাব। যদিহে আপোনালোকে কোম্পেনী ফাৰ্ম খুলিছে, কোম্পেনী ফাৰ্মত তেওঁলোকে ছুপাৰভাইজাৰ বা ফাৰ্মৰ কোম্পেনী অফিচৰ মানুহে আপোনালোকক ক'বই কি কৰিব লাগে, কি। আৰু যদিহে আপোনালোকৰ প্ৰাইভেট ফাৰ্ম, তেতিয়াহ'লে আপোনালোকৰ মোৰ কথাকেইটাই হয়তো অকণমান কামত দিব পাৰে বুলি ভাবিছোঁ। আৰু সেইখিনিয়ে।